করবিস ফ্যামিলি ব্লগৰ এই ভিডিওটি লৈ আপোনালোক আটাইকে স্বাগতম জনালো। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এটা নতুন ৰেচিপি ভিডিও, যাৰ বাবে প্ৰয়োজন হ'ব সুজি একাপ, গাখীৰ দুকাপ, ঘিউ, সামান্য কিশমিচ, কাজু, ইলাচি কেইটামান আৰু তেজপাত দুখিলা। এতিয়া ভিডিঅ'টিত দেখুওৱা ধৰণে কেৰাহী গৰম হোৱাৰ পিছত তাত মই ঘিউখিনি দি দিছোঁ এচামুচ দুচামুচ, পৰিমাণ লৈ দিব পাৰে আপোনালোকে। এইখিনি 2-3 মিনিট এনেদৰে ভাজি লোৱাৰ পিছত তাত মই ধুই লোৱা চুজিখিনি দি দিছোঁ আৰু পুনৰ আটাইখিনি লগ কৰি ভাজি ল'ম। আৰু ভজা 5 মিনিটমানৰ পিছত তাত মই 2-3 চামুচ চেনি এড কৰিম, আপোনালোকে দেখিব পাব ভিডিঅ'টোত। সেইখিনি দি আকৌ লৰাই থাকিব লাগিব। এনেদৰে লৰাই 5 মিনিটমান থকাৰ পিছত মই তাত গাখীৰ এড কৰি দিম। গাখীৰখিনি দিয়াৰ পিছত ঢাকোন মাৰি উতলিবলৈ দিম। ভিডিঅ'টি চোৱাৰ বাবে আপোনালোক আটাইলৈ ধন্যবাদ জনালোঁ। আৰু আগলৈ এনেধৰণৰ ভিডিঅ' পাবলৈ এই ভিডিঅ'টিত লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।